নমস্কাৰ, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লগতে শিৱসাগৰ আৰু শোণিতপুৰক ঐতিহ্য নগৰী হিচাপে নিৰ্মাণ কৰাৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত, ৰাজ্যখনত গুণগত শিক্ষাৰ মান উন্নত কৰাৰ উদ্দেশ্যে পৰৱৰ্তী শিক্ষাবৰ্ষৰ পৰা বাণিজ্য বিষয়টোক ঐচ্ছিক বিষয় হিচাপে মাধ্যমিক পৰ্যায়ত অন্তৰ্ভুক্ত কৰা হ'ব বুলি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘোষণা, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ চাৰিগৰাকী মনোনীত সদস্যৰ আজি শপত গ্ৰহণ আৰু ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী মিমি মজুমদাৰৰ জয়লাভ। চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লগতে শিৱসাগৰ আৰু শোণিতপুৰক ঐতিহ্য নগৰী হিচাপে নিৰ্মাণ কৰা হ'ব বুলি ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। অসম চৰকাৰৰ প্ৰত্নতত্ব সঞ্চালকালয়ে কলিয়াবৰৰ এছ আই আৰ ডি প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা ঐতিহ্য সজাগতা অনুষ্ঠানত জলসম্পদ তথা প্ৰত্নতত্ব বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই আজি এই বিষয়ে জানিবলৈ দিয়ে। কলিয়াবৰ মহকুমা প্ৰশাসনৰ সহযোগত অনুষ্ঠিত এই সজাগতা অনুষ্ঠানত জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত মুখ্য অতিথি আৰু প্ৰাক্তন মন্ত্ৰী তথা বুৰঞ্জী বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক গুণীন হাজৰিকা সন্মানিত অতিথি হিচাপে উপস্থিত থাকে। এই অনুষ্ঠানতে মন্ত্ৰী মহন্তই ঐতিহ্যমণ্ডিত কলিয়াবৰ শীৰ্ষক এখন গ্ৰন্থ উন্মোচন কৰে। অনুষ্ঠানৰ লগত সংগতি ৰাখি অনুষ্ঠিত আলোচনাচক্ৰত অসমৰ ঐতিহ্য সংৰক্ষণ তথা কলিয়াবৰৰ ঐতিহাসিক পটভূমি সম্পৰ্কে পৰ্যালোচনা কৰা হয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত মুৰববী অধ্যাপিকা ডঃ শীলা বৰা, প্ৰত্নতত্ব সঞ্চালকালয়ৰ সঞ্চালিকা ডঃ ডি পি ৰেখা কুলিয়ে বিভিন্ন বিষয় সন্দৰ্ভত আলোকপাত কৰে। সজাগতা দিৱসৰ লগত সংগতি ৰাখি পুৱা 10 বজাৰ পৰা বিয়লিলৈ আলোকচিত্ৰ প্ৰদৰ্শনী মুকলি ৰখা হয়। ৰাজ্যখনত গুণগত শিক্ষাৰ মান উন্নত কৰাৰ উদ্দেশ্যে পৰৱৰ্তী শিক্ষাবৰ্ষৰ পৰা বাণিজ্য বিষয়টোক ঐচ্ছিক বিষয় হিচাপে মাধ্যমিক পৰ্যায়ত অন্তৰ্ভুক্ত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অসম মাধ্যমিক শিক্ষা সংসদৰ উদ্যোগত গুৱাহাটী বাণিজ্য মহাবিদ্যালয়ত আয়োজিত এটি অনুষ্ঠানত অংশ লৈ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই কথা ঘোষণা কৰে। এন ইন্ট্ৰডাকচন টু কমাৰ্চ শীৰ্ষক এখন পাঠ্যপুথি উন্মোচন কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে বাণিজ্য বিষয়টোক ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিলে এই বিষয়ত উচ্চ শিক্ষাৰ বাবে আগ্ৰহীসকলক উপকৃত কৰিব। তেওঁ কয় যে বিভিন্ন বিদ্যালয়ত বাণিজ্য বিষয়টোক অন্তৰ্ভুক্ত কৰাৰ বাবে চৰকাৰী অনুমতি লোৱাৰ ব্যৱস্থা যথেষ্ট শিথিল কৰা হৈছে। আনহাতে শৈশৱৰে পৰা শিশুসকলৰ বৌদ্ধিক উত্তৰণৰ বাবে ব্যৱস্থা গ্ৰহণৰ প্ৰয়োজনীয়তাৰ বিষয়টো উল্লেখ কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে গুৱাহাটীৰ বিদ্যালয়সমূহত স্মাৰ্ট শ্ৰেণীকোঠাৰো ব্যৱস্থা কৰা হ'ব। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ চাৰিগৰাকী মনোনীত সদস্যই আজি শপত গ্ৰহণ কৰিছে। ডিফুত অনুষ্ঠিত শপত গ্ৰহণ অনুষ্ঠানত জিলা উপায়ুক্ত মুকুল কুমাৰ শইকীয়াই এগৰাকী মহিলা সদস্যকে ধৰি চাৰিগৰাকী মনোনীত সদস্যক পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰোৱায়। 3 বছৰৰ পূৰ্বে কাৰ্বি স্বায়ত্ত পৰিষদখনৰ নিৰ্বাচন হৈছিল যদিও ৰাজ্যপালে শেহতীয়াভাৱে মনোনীত সদস্য হিচাপে অনুমোদন জনোৱা লোককেইজন হৈছে চন্দ্ৰ বাহাদুৰ ছেত্ৰী, বাপুৰাম কিশক, অজিত কুমাৰ দে আৰু সীমা ৰংহাংপি। আজি শপতগ্ৰহণ অনুষ্ঠানত পাৰ্বত্য এলেকা উন্নয়ন মন্ত্ৰী চুম ৰংহাং, পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং আৰু পৰিষদৰ ভালেকেইগৰাকী বিষয়ববীয়া উপস্থিত আছিল। ৰেল ৰাজ্যমন্ত্ৰী সুৰেশ চি আনগাৰীয়ে অনাগত সময়ত সুৰক্ষা, নিয়মানুৱৰ্তিতা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দিশত কাম কৰি যোৱাৰ বাবে বিভাগটোত কাম কৰা সকলোৰে প্ৰতি আহান জনাইছে। মন্ত্ৰীগৰাকীয়ে লগতে ষ্টেচন আৰু ৰেল তথা যাত্ৰীৰ সা সুবিধাসমূহ তদাৰক কৰি ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিবৰ বাবেও সকলোকে পৰামৰ্শ আগবঢ়ায়। শ্ৰীআনগাৰীয়ে আজি উত্তৰ পূব সীমান্ত ৰেলৱেৰ মালিগাঁৱৰ মুখ্য কাৰ্যালয়ত মাণ্ডলিক ৰেলৱে তথা উৎপাদন গোটৰ উচ্চপদস্থ বিষয়াসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিংযোগে এখন পৰ্যবেক্ষণ বৈঠকত মিলিত হয়। বৈঠকত যাত্ৰীৰ ভ্ৰমণ, আন্তঃগাঁথনি আঁচনি, ইঞ্জিন আৰু ডবাৰ নিৰ্মাণ আদি বিভিন্ন বিষয় সন্দৰ্ভত পৰ্যালোচনা কৰা হয়। ভাৰতীয় ৰেলৱেৰ বিষয়াবৰ্গই ভাৰতীয় ৰেল আৰু দেশৰ অগ্ৰগতিৰ বাবে একগোট হৈ কাৰ্য সম্পাদন কৰাৰ দিশতো শ্ৰীআনগাৰীয়ে গুৰুত্ব প্ৰদান কৰে। অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে বিশ্ব পৰ্যটন দিৱস পালন কৰা হয়। এই উপলক্ষে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত কেন্দ্ৰীয়ভাৱে দিৱসৰ মূল কাৰ্যসূচী অনুষ্ঠিত হয়। জনসাধাৰণক পৰ্যটন ক্ষেত্ৰৰ প্ৰতি আকৰ্ষিত তথা সজাগ কৰাৰ উদ্দেশ্যে 1980 চনৰ পৰাই প্ৰতিবছৰে বিশ্ব পৰ্যটন দিৱস পালন কৰি অহা হৈছে। এই বছৰৰ এই দিৱসৰ মূল বাণী হৈছে
পৰ্যটন আৰু চাকৰি সকলোৰে বাবে এক সুৰক্ষিত ভৱিষ্যৎ। আমাৰ হাফলঙৰ সংবাদদাতাই জনোৱা মতে পৰ্যটন দিৱসৰ সৈতে সংগতি ৰাখি জিলা পৰ্যটন বিভাগৰ উদ্যোগত হাফলঙত মাৰাথনৰ আয়োজন কৰা হয়। এই কাৰ্যসূচীত ভালেসংখ্যক লোকে অংশগ্ৰহণ কৰে। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী মিমি মজুমদাৰে জয়লাভ কৰিছে। প্ৰাৰ্থীগৰাকীয়ে চি পি আই এমৰ প্ৰাৰ্থী বুল্টি বিশ্বাসক 5,276 ভোটৰ ব্যৱধানত পৰাজিত কৰে। আনহাতে কংগ্ৰেছ প্ৰাৰ্থী ৰতন চন্দ্ৰ দাস তৃতীয় স্থানত থাকে। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীয়ে মুঠ 20,487 ভোট লাভ কৰাৰ বিপৰীতে চি পি আই এমৰ প্ৰাৰ্থীগৰাকীয়ে 15,211 ভোট লাভ কৰে। উল্লেখযোগ্য যে যোৱা এপ্ৰিল মাহত বিজেপি বিধায়ক দিলীপ চৰকাৰৰ মৃত্যু হোৱাৰ পৰিপ্ৰেক্ষিতত সমষ্টিটোৰ বাবে উপ নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰয়োজন হৈছিল। মহাত্মা গান্ধীৰ 150 জয়ন্তী উদযাপনৰ বাবে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ অধীনৰ ৰাজ্যখনৰ বিভিন্ন ঠাইত থকা কাৰ্যালয়সমূহত ব্যাপক প্ৰস্তুতি অব্যাহত আছে। গুৱাহাটীত থকা আঞ্চলিক প্ৰচাৰ ব্যুৰৰ কাৰ্যালয়তো গান্ধী জয়ন্তী উপলক্ষে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত ভ্ৰাম্যমান গাড়ীৰ ব্যৱস্থা কৰা হৈছে আৰু এই গাড়ীসমূহত মহাত্মা গান্ধীৰ জীৱন আদৰ্শ আৰু বাৰ্তা সম্বলিত বিভিন্ন অনুষ্ঠান প্ৰচাৰৰ দিহা কৰা হৈছে। অনুষ্ঠানসমূহত মহাত্মা গান্ধীৰ অসম ভ্ৰমণৰ বিভিন্ন দিশ সামৰি অনুষ্ঠান যুগুত কৰাৰ লগতে অক্টোবৰ মাহত বিশেষ প্ৰদৰ্শনীৰো ব্যৱস্থা কৰা হৈছে। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ উত্তৰ পূব মণ্ডলৰ সঞ্চালক প্ৰধান এল আৰ বিশ্বনাথে এই সন্দৰ্ভত আকাশবাণীক কয়, গান্ধী জী কে 150 জনম দিৱস কো ধুমধাম সে সাৰে দেশ মে মনাযা যা ৰহা বিদেশ মে ভি মনাযা যা ৰহা হে হম লোগ ৰিজনেল নৰ্থ ইষ্ট জোন অফিচ মে এক বিশেষ মোবাইল এক্সিবিশন হম লোগো নে নিকালা হে জো দো গাড়িয়া শহর কে দো দিশা মে হর দিন পিছলে কাই দিনো সে যা ৰহে হে। उस मोबाइल एग्जीबिशन में गांधी जी के जो प्रिय भजन वैष्णव जन तेने कहिए बसता है सारा दिन, उसके साथ भारत सरकार का जो स्वच्छता अभियान कार्यक्रम जो देश को पूरी तरह से स्वच्छ बनाने की योजना 2019 2 अक्टूबर तक का समय में किया जाने का योजना है, उसको परिपूर्ण रूप से नुक्कड़ नाटक और गीत और दूसरे तरह के कला के माध्यम से लोगों तक पहुंचाने का और लोगों की उसमें सहायता और उनकी इस प्रदर्शनी में योगदान और उनकी भागीदारी लेने का प्रयास कर रहे हैं और अभी तक ये काफी अच्छा इसका रिपोर्ट है और हम लोग इसको आगे भी बढ़ाएंगे ताकि ये 14 से 20 अक्टूबर को हम लोग खानापारा एरिया में एक बहुत बड़ा गांधी जी के ऊपर एग्जीबिशन लगा रहे हैं, उसके लिए एक ये तैयारी है। সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰী জিলাতো শিশু আৰু সমাজ কল্যাণ বিভাগ তথা জিলা প্ৰশাসনৰ উদ্যোগত পোষণ মাহ উদযাপন কৰা হৈছে। এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি আজি পুৱা ধুবুৰীৰ প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰৰ পৰা পোষণ ৰথযাত্ৰাৰ শুভাৰম্ভ কৰা হয়। জিলা উপায়ুক্ত অনন্তলাল জ্ঞানীয়ে এই ৰথযাত্ৰা মুকলি কৰে। ধুবুৰীৰ পৰা বিলাচীপাৰা মহকুমাৰ চাপৰত উপস্থিত হোৱাৰ পিছত পোষণ ৰথখনৰ যাত্ৰাৰ অন্ত পৰে। ধুবুৰীৰ শিশু আৰু সমাজ কল্যাণ বিভাগে যোৱা 1 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি জিলাখনৰ বিভিন্ন ঠাই তথা চৰচাপৰিত পোষণ সম্পৰ্কীয় বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰিছে। বঙাইগাঁও জিলাৰ বৈতামাৰীৰ মালিগাঁও চকত আজি সংঘটিত এটা পথ দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু হয়। এখন ট্ৰাকে পথৰ কাষত পিতৃৰ সৈতে ৰৈ থকা শিশুটিক মহতিয়াই নিয়াৰ ফলতেই দুৰ্ঘটনাটো সংঘটিত হয় বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। নিহত শিশুটি বৈতামাৰীৰ শংকৰদেৱ শিশু নিকেতন প্ৰাক প্ৰাথমিক শ্ৰেণীৰ ছাত্ৰ কনৌজ শ্যাম চৰকাৰ বুলি চিনাক্ত কৰা হৈছে। চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লগতে শিৱসাগৰ আৰু শোণিতপুৰক ঐতিহ্য নগৰী হিচাপে নিৰ্মাণ কৰাৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত, ৰাজ্যখনত গুণগত শিক্ষাৰ মান উন্নত কৰাৰ উদ্দেশ্যে পৰৱৰ্তী শিক্ষাবৰ্ষৰ পৰা বাণিজ্য বিষয়টোক ঐচ্ছিক বিষয় হিচাপে মাধ্যমিক পৰ্যায়ত অন্তৰ্ভুক্ত কৰা হ'ব বুলি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘোষণা, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 4 গৰাকী মনোনীত সদস্যৰ আজি শপত গ্ৰহণ আৰু ত্ৰিপুৰাৰ বাধাৰঘাট বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী মিমি মজুমদাৰৰ জয়লাভ।
সিমানতে অন্ত পৰিল।